साँ कोबा दुख पाला निके साँ माँ की कोरिसे लोग बो की हंसी पल पाया सुमा मुड़ू की बो ताके मु मारी पिलवाए भाल हो बो इमान होर को था ते इमान को ना कोटा कुर्बो ना लगे आरु उस और सुबुरे जोड़ी गंपाए तेरिया किन्तु कोटा दो भाल न हो बो जोड़ी यार भाल के था कि बोले मोना से ते नहला कोई दिया कुत्ता बिस पुरी थोचा की कोई शर्ट है कोटा दो हसा नगी देख तू का को मिस्सा कोटा कोले मूर की इडल हो बो तब मैं ये बार नाम खोट भागो वाटा हमारे इतना ये ज्वाबान इतना भावना हबो हबो लालू ये किन्हें कोठा दी से अरु राइजे नॉक जुकाई ले नोए बबो पिसे भागो वाट पसले बेसी दिन ना है देखून मूर मोटे पुरानी भावना इखोन कोई ले भाल हबो अखराओ बेसी दिन कोई बोना लगे ड्रोनो पड़ बो बहुत भाल न टॉक ये भाग जोड़ी कैन बगे नाम घर हॉय आको अंचलर मानु है एबार मजा पा सभी टे ये नाटखन मिलने समस्या बस अखरा नको बुली कले नहब अभिमन्यु भाव कने कर भाव आकाशे कम धुनिया करिसिलने हेरा मैं कथा मने करा ना दे तो मन पेलासन जो बार भावना खन सी अभिमन्यु भाव तो कर गोटे अंचल मानुह कि कंदुआसिले कि आशीर्वाद दिले भावनार कल्याण शर्मान गुवार नाट खामर लेकिन चारिफाले केवल तारे कथा तो मन पड़े ना विचरा पड़े राइजे अभिमन्यु भाव तो तक ठीक दिले सी मोक सदा कय एक भावके गाय गाय आमूल लगे और कि अभिमन्य भाव के गाय थी राइजे बार मोबाइल बेलेगन भाव दी नारे ने नजान तर दौरे अभिमन्यु भाव दुरा कमपुर द्वित ऊलने तल मार मार क्यों आक तल क्यों मारिम आको तुम सजा कथा कैसे ओ शुना अभिमन्य चक्रव्यूहत सोमाय कौरवर वीरबाला युद्ध कर बचने फाकि मत सो कारण तो तेमास न चार बार ये चार बार सी अभिमन्यु निचिनक ये अभिमन्युर सप्तरथी और बेहूर भर पान नगले रक्षा ते पाकल कथबूर मैं क्या कह थक तर शिवकायदो मन आसने शिवकायदो मानने के लिए बेलदल ऊर से शिवकायदो ए भांगुआ शिवकायदर नाम शिव ना गुणह आ शिव बचन लौते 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 मान तो नाम शिव आरो एक बारे हिबो लागे एक बारे भांग निराय हो आरो खंडिया है बेल जुपार डोलो दे देखे जितने घोले उभरते हैं हे हिबोर विख्यात बसन थकी किको एकुना एकुना प्राणोप्रिया हेरो तो आको कि भाभी आसो हाँ एने कि भाभी मारो ए बिसादा एटा कथा कौ एबा भावनात मैं ना दे मोक आरु एबिलाकर माजले नेटानिबि ओ क्यों ए ने ओ ए मात्र तो भावना खन कथा खनि तो इमान आनंद पाली हठात आको तुर कि होल हे केहिनो होबो आरु एको नाय ए तेल बोतल किटा देसन ओ लो अथनी तुम लोग घर कह हूलस्ल आ कटा ना तो ए मैं क्या हूलस्ल शुनी मैं बोलो कार बा हल आपुनी 108 माने ना कोबार क्या हले आहे जाए
এই 108 হস্পিটেলত কিবা এটা হলে উখল মাখল লগা আহে লাইক সিমিলাৰ ধেতে কিয় তেনেকে কৈছা কথায়ে তেমি কোৱা যেন লাগে আৰু বেয়া পইচা যদি যাওঁ দিয়া হে সি ধেমালি কৰিছে মই সৰু পৰা ধেমেলীয়া ন মা হয়নে পিছে তুমি ঘৰলৈ যোৱা কথা আছিলে নহয় কেতিয়া যাবা যাওঁ বুলিতো মই সদায় ভাবোঁ পিছে ভিনদে মোক এই ইণ্ডিয়ান হৈ যাবলে মুকুট দায়ে অঁটো আপুনিতো জানেই ভিনদে মোক কিমান মৰম কৰে দুদিনৰ মনত নাথাকিলে ভিনদে মোক ফোন কৰে নহয় বোলে উৎপল ক'ত আছ তই ইমান দিন অহা নাই কেলে ইফালে মোৰ ইমান কাম কৰি আছে আনফালে মোক ভিনদে এই ইণ্ডিয়ান হয় গমেছে নাই কি ভিনদৰ কাৰণে মোৰ কিমান ইখন পাৰ্টি মিটিং কেঞ্চেল হৈছে ট্ৰল হি ইজ মাই জি জা জি না কাকো ভালকে নেমাতে নিজে নিজে ঘূৰি থাকে এনেকে পিছে গাঁৱৰ ভাওনা কথা গম পাইছা হয় নেকি কেতিয়াকে এই আজি ৰাতি মিটিং হ'ব ভাগৱত পাঠৰ শেষৰ দিনাখনেই হ'ব আৰু এই ভাগৱতৰ আগতে মুকুটৰ হয় তামোল পাণ এটা দি আশীৰ্বাদ এটা ল'বা ভাল হ'ব কিবা দুখ চুখ লাগি থাকিব পাৰে বৰ ভাল কথা এটা ক'লাহে অ' শেষ অ' শেষ আয়া আচ্ছা কি হ'লো তোৰ এ পৰিলোঁ সেইবোৰ বাদ দেচোন বাৰু ভিনদৈ মোক কৈছে ভাওনা শেষ নোহোৱাকে হেনো মই যাব নোৱাৰোঁ ইয়াত থাকিব লাগিব বোলে ভালে হ'ব দিয়া এই দ্ৰৌপদীৰ ভাওটো তুমিয়ে ল'ব পাৰিবা চকুৰ যিহে পাক এ মই যাওঁ দিয়া বুজিছা ময়ো যাওঁ ৰ'বা আগফালে দ্ৰৌপদী ইমান ৰাতি পিছে ৰাইজে কি কয় ভাওনাখন পতাটো ভাল হ'বনে নহয় এদিন হাতত একেবাৰে কম দুজনৰ ভাও ল'ব পৰা কোনোবা নোলাবনে বাৰু উপায়টো নাই এদিন নহয় এদিনটো কৰিবই লাগিব আকাশ যিহেতু নাই গতিকে তাৰ ভাওটো বাদ দি বাকীখিনি ভাও একেই থাকক ৰাইজে বা কি কয় তেতিয়াহ'লে বাপ সমস্ত সকলোৱে গম পাইছে আহা কাইলৈৰ পৰা এই নামঘৰতে সন্ধিয়া পৰত অখোৱা ভাগ ইয়াতে কৰিবহি বিনা তেনেহ'লে কালিৰ পৰা এসন্ধিয়া আখৰা কৰা আগে আগে দবাটো কোবাই ৰাইজখনক গোটাবি আকৌ হ'ব হ'ব মই আছোঁ চিন্তাই কৰিব নালাগে ভাগৱত পাঠৰ খৰচৰ লগত এইবাৰ আমাৰ ভাওনা খৰচটো যোগ দিয়া হ'ব খৰচ কেইটামান বাঢ়িব গতিকে সকলো ৰাইজে সময় অকণমান উলিয়াই কালেকশ্যনলৈ যাব লাগিব হয় হয় আমিবোৰতো আছোৱেই হ'ব হ'ব একো চিন্তা কৰিব নালাগে আমি সকলো আছোৱেই নহয় হৈ যাব পিছে মুকুটদাৰ লগত কোনোবাই কিবা পাতিছিল নেকি শুনিছোঁ তেখেতৰ গাত বোলে কিবা বাহিৰা হাৱা লাগিছে তেখেতে আকৌ জয়দত ভাওঁটো কৰে নহয় তেখেতৰ ভাওঁটো কিন্তু সলাব লাগিলে বৰ বেয়া কথা হ'ব মুকুটা তালৈ ৰাতিপুৱা গৈ কথাখিনি পাতিবিগৈ সি বা কি কয় এই সি কৈবই মুঠৰ ওপৰত ভাওনা হ'বই আৰু এতিয়া ৰাতি বহুত হ'ল গতিকে ৰাইজ ভাগ হৈ যোৱাহে ভাল এই চমুতে মিটিং এখন দি নামঘৰ ভাগৰ চাৰিওফালটো চাফ চিকুণ কৰিব লাগিব এতিয়া সভাখন ভংগ কৰা হ'ল কৃষ্ণৰ প্ৰভু ইমান ৰাতি কি হ'ল এনেকে চাই আছা যে তুমি
উভতি আহিছা? এতিয়াও বিশ্বাস হোৱা নাই তোমাৰ? নাই হোৱা। তুমি মই উভতি নাহিম বুলি ভাবিছিলা? মই তোমাৰ লগত এনেকুৱা কৰিব পাৰিম জানো? অঁ, তুমি বগা সাজ কিয় পিন্ধি আছা? মই নিজে পিন্ধা নাই, মোক মানুহে জোৰ কৰি পিন্ধাই দিছে। বুজিলোঁ, তুমি মানে মোৰ ওপৰত বিশ্বাস হেৰুৱালা। মই তোমাক কিমানবাৰ কৈছোঁ, এনেকুৱা সাজেৰে তোমাক ভাল নালাগে। ৰ'বা, তুমি যদি বেয়া পাইছা, মই এতিয়া কাপোৰযোৰ সলাই তুমি ভাল পোৱা ৰঙীন কাপোৰ এযোৰ পিন্ধি আহোঁ। নালাগে। আৰু তুমি মোৰ বাবে কিয় ইমান চিন্তা কৰি থাকা? মই দেখোন তোমাক কৈছোঁৱেই, মই সদায় তোমাৰ লগত আছোঁ। মিছা কথা, তুমি মোৰ লগত নাই। আছোঁ, এতিয়াও আছোঁ। তুমি কেৱল চকুহাল মুদিলে, মোৰ কথা ভাবিলে মোক বিচাৰি পাবা। ৰাধিকা, মই তোমাৰ চকুত চকু পেন দেখিলে বৰ কষ্ট পাওঁ। মোৰ বিয়াত ভোক লাগিছে, মোলৈ কিবা এটা খাবলৈ আনানা? অঁ অঁ, তুমি বহা, মই এতিয়া তোমাৰ কাৰণে কিবা এটা লৈ আহিছোঁ। অঁ ৰ'বা, তুমি কি? আকাশ, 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 পিছে এইবাৰ অভিমন্যু সলাব লাগিব নহয়। তয়ো পাৰিলে অকণমান দেখাই দিবিগে, লগতে তোৰ সেই যুদ্ধৰ নাচখনো আছে নহয়। এতিয়া তোৰ ওপৰতে ভৰসা, বুজিছ? তই যদি হা বুলি ক, আমি বকুলৰ তলত ভাগৱত পাঠ আৰু ভাওনাৰ দিনাংক লিখি বেনাৰ লগাব পাৰোঁ। ৰাইজে ধৰিছে, তই কৰিম বুলি কৈ দিলেই হ'ল। হেৰৌ, ভাবিবলৈ কি আছে? জয়জত ভাওটো তোৰ আগত 2-3 বছৰ কৰিছই। তোৰ যদি গাটো আৰু কণ্ঠটো যদি অলপ বহি আছে, তই দুদিনমান নামঘৰলৈ যাবি, অখৰা কৰি দিবি, চব ঠিক হৈ যাব। পিছে যোৱাবাৰ ভাইৰে অভিমন্যু আৰু তই জয়জত, অভিমন্যু বেহুৰ ভিতৰত সোমাই বধ কৰোঁতে যিখন নাচ নাচিছিল, সেইখন এইবাৰ বায়ন কাইদৈ বোলে অলপ সলাম বুলি ভাবিছে। এই কিবা বোলে অকণমান নতুন কৰিব, শিকিলে দুদিনতে পাৰিবি। পিছে এইবাৰ অভিমন্যু সলাব লাগিব নহয়। তয়ো পাৰিলে অকণমান দেখাই দিবিগে, লগতে তোৰ সেই যুদ্ধৰ নাচখনো আছে নহয়। আমাৰ বৌক দেখিছিলি নে কিয়? কাটাডাল নানিলো নহয়। মই তোৰ ঘৈণীয়েক চাবলৈ ধৰ দৰকাৰ নহয়। ৰাতিপুৱাৰ পৰা কোনো এটা মানুহ দেখা দেখি নাই। মা প্ৰসাদ গোটোৱাৰ পৰা দাই গোটোৱালৈকে ময়ে কৰিব লাগিব। এতিয়া দাই গোচাক লৈ মোকে কথা কৈ থাকে, কোনো দিন দাই থকা পাত্ৰ নেপালোঁ। ভাল লাগিছে, যা, দাই আছে তহঁতৰ। নোলাও মই। এই কেলৈ এইবোৰ অকণ মদ ধৰ তই, ওলা গেয়া। তোৰ দাই লগালি? কি দাই লগালি? তোক মই ৰাতিপুৱা কৈছিলো না দাই কোচা কাটিলো বুলি, এতিয়া পাইছ মজা? মই সময়টো পাব লাগিব ন দাইকে দিবলৈ। কি সময়? ই বা, এনে বৰ সি কামটো কৰিলে, কোনো এটা নাহিলি। বিশ্বদা আহিলে, বিশ্বদা আহিম ক'লে, নাহিলে। পংকজদা আহিলে, নাহো ক'লে। এতিয়া ঘৈণীয়েকজনী কথা সুধিবলৈ আহিছে, ঘৈণীয়েকজনী আহিছে নাই? ঐ, এইবোৰ কথা বাদ দে, এতিয়া বল, এইটো কৰিব দাইখিনি। মই নোলাও, মই নোলাও। সেইকাৰণে উস্তাদি মাৰিব নালাগে, গম পাইছা নাই? মই উঠনি গ'লো ভালকে যে দাইখিনি কাটি ল। নকৰো হিমেন, তহঁতিয়ে কৰ। ওৰে ওৰে, ঐ, তহঁত কিটা মানে কি হ'ল হা? এতিয়ালৈকে তই ড্ৰেছ চেছ পিন্ধা নাই? ই যা, মই নোলাওঁ, তই একেই বল না ডাঙ্গে, এনেই মাথাটো বেয়া হ'ব, গম পাইছ না? সেই বাতে বল, ভাওনা এনেই এইবিলাক নকৰিবিচোন। বল, ব্লেডখন আনিছো, দাই কাটি ল'বি। আ হেই, এইটো কৃষ্ণৰে ভাগিন
শুনা শুনা বীরগণ, আবেই বড় জ্ঞান, এক এক গদার ঘাতে বধিব তোহার প্রাণ।